প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ ইউটিউব চেনেল শিক্ষা ভাৰতীলৈ মই মলয়ৰাজে স্বাগতম জনাইছোঁ মৰ্ম ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ এটি নতুন পাঠ সূচক আৰু মূল এই পাঠটোৰ ওপৰত কিছু আলোচনা আগবঢ়াব বিচাৰিছোঁ প্ৰথম ভিডিঅ'টো তোমালোকৰ লগত এই পাঠৰ লগত জড়িত হৈ থকা কেইটামান সংজ্ঞা আলোচনা কৰি দিব বিচাৰিছোঁ তোমালোকে ভিডিঅ'টো ভালদৰে চাবা আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা আহচোন আমি পাঠলৈ আগবাঢ়ি যাওঁ সূচক আৰু মূল এতিয়া সূচক কি আৰু মূল কি সেই বিষয়ে আমি প্ৰথমতে জানিব লাগিব ইয়াত কিছু কথা লিখা আছে যে বাস্তৱ সংখ্যাত বীজীয় প্ৰক্ৰিয়াৰ বাবে সূচকৰ নিয়ম প্ৰয়োগ কৰিবলগীয়া হয় অখণ্ড যোগাত্মক সূচকৰ ক্ষেত্ৰত এনে নিয়ম কিছুমান আমি আগতে পাই আহিছোঁ ইয়াত যিকোনো পৰিমাণৰ সূচকৰ ক্ষেত্ৰত কিছুমান নিয়ম বিনা প্ৰমাণে প্ৰয়োগ কৰা হ'ব স্বাভাৱিক অৰ্থাৎ যোগাত্মক অখণ্ড সংখ্যাৰ ঘাটৰ ক্ষেত্ৰত আমি সূচকৰ নিয়ম জানো যেনে সংখ্যা একত আছে যে ধৰা এটা যিকোনো পৰিমাণৰ সংখ্যা আৰু এন এটা স্বাভাৱিক সংখ্যা তেন্তে এ টু দি পাৱাৰ এন এ ইন টু এ ইন টু এন এন টম বাৰলৈ পূৰণ কৰা হয় ইয়াত এক ভূমি এনক সূচক আৰু এ টু দি পাৱাৰ এনক এৰ এনটম খাট বুলি কোৱা হয় এতিয়া তোমালোকক কিছু ধাৰণা দিব বিচাৰিছোঁ যে এ টো দি পোৱাৰ এন ইয়াৰ অৰ্থটো কি বাৰু ইয়াৰ যিটো এ আছে সেই এ টো হৈছে ভূমি তাক ভূমি হিচাপে ধৰা হয় হৈছে আৰু ওপৰৰ যিটো এন দিয়া আছে তাক সূচক হিচাপে ধৰা হয় মানে এই এ টো যেনিবা এটোৰ ঠাইত আমি টু বহুৱাই দিলোঁ আৰু এনৰ ঠাইত যেনিবা আমি ফাইভ বহুৱাই দিলোঁ তেতিয়া ইয়াৰ অৰ্থটো হ'ব যে দুই পাঁচটা পূৰণ হৈ আছে ইয়াৰ অৰ্থ হৈছে দুই পাঁচটা পূৰণ হৈ আছে ইয়াত সূচাইছে যে দুই পাঁচটা পূৰণ হৈ থকা কথাটো সূচাইছে কাৰণে তাক কোৱা হৈছে সূচক আৰু ভূমিত দুইটো আছে তাৰমানে যিটো সংখ্যা আমাৰ দিয়া থাকিব সেই সংখ্যাটো এটা ধৰি লৈ আৰু সূচোৱা হয় যে কেইটা তাত পূৰণ হৈ থকা কথাটো বুজোৱা হয় এইটোক ভূমি বুলি কোৱা হৈছে আৰু এইটোক সূচক বুলি কোৱা হৈছে সেইকাৰণে ইয়াত কৈছে যে ধৰা এটা যিকোনো পৰিমেয় সংখ্যা আগতে আমি অখণ্ড সংখ্যা বা পূৰ্ণ সংখ্যা চাহি সংখ্যা এইবোৰৰ সূচকীয় ৰূপ দেখিছিলোঁ বা শিকি আহিছিলোঁ এতিয়া আমি পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত কিছু সূচকীয় ৰূপ আমি লক্ষ্য কৰিব লাগিব বা সেইবোৰ অংক কৰিব লাগিব এইটো এইটো কথা তোমালোকে জানা যে আটাইবোৰ অখণ্ড সংখ্যাই পৰিময় সংখ্যা হয় আটাইবোৰ খণ্ড সংখ্যাই পৰিমেয় সংখ্যা হয় গতিকে খণ্ড অখণ্ড আটাইবোৰ লগ লাগি পৰিমেয়ৰ সংখ্যা হয় কিন্তু ইয়াত পৰিমেয় সংখ্যাৰ ধাৰণাটো অলপ বেছিকৈ দিয়া হৈছে এ এটা যিকোনো পৰিমাণৰ সংখ্যা বুলি ধৰি ল'ম আমি আৰু এন এটা চাহ আধি সংখ্যা বুলি ধৰি ল'ম তেন্তে এ টু ডিপাৰ এন ইকুৱেল টু এ ইন টু এ ইন টু এম এন টম পদলৈ আমি কি কৰিব লাগিব পূৰণ কৰি যাব লাগিব এতিয়া উদাহৰণকেইটামান দিয়া আছে উদাহৰণকেইটা তোমালোকে বুজিব পাৰিবাই যে টু টু ডিপাৰ টু ডিভাইডেড বাই থ্ৰী আছে টু ডিভাইডেড বাই থ্ৰী ইয়াৰ অৰ্থ হৈছে টু ডিভাইডেড বাই থ্ৰী তিনিটা পূৰণে আছে টু বাই থ্ৰী টু বাই থ্ৰী টু বাই থ্ৰী আছেনে গতিকে আমি টু বাই থ্ৰী কিউব বুলি লিখিছোঁ ইয়াৰ অৰ্থ যে তিনিটা তিনিভাগৰ দুই পূৰণ হৈ আছে ঠিক একেদৰে আছে মাইনাছ ওৱান এক দুই তিনি চাৰি চাৰিটা মাইনাছ ওৱান পূৰণ হৈ আছে তেতিয়া আমি মাইনাছ ওৱান টু দি পাৱাৰ ফ'ৰ লিখিম আৰু মাইনাছ ওৱান চাৰিটা পূৰণ কৰিলে প্লাছ ওৱান হৈ যাব মাইনছ ওৱান আৰু মাছ ওৱান পূৰণ কৰিলে প্লাছ ওৱান হ'ব আৰু মাইনা ওৱান মাইনছ ওৱান পূৰণ কৰিলে প্লাছ ওৱান হ'ব প্লাছ ওৱান ইণ্টটো প্লাছ ওৱান ইকুল টু প্লাছ ওৱান হ'ব অৰ্থাৎ মাইনাছ ওৱান টু দি পাৱাৰ ফ'ৰ ইকুলু প্লাছ ওৱান হৈ গৈছে ঠিক আদৰে ইয়াত চোৱা মাইনাছ টু বাই থ্ৰী আছে থ্ৰী বাই টু আছে মাইনাছ থ্ৰী বাই টু তিনিটা পুৰণি আছে গতিকে মাইনাছ থ্ৰী বাই টু কিউব বুলি লিখিছোঁ তাৰপিছত মাইনাছ ওৱানটো দি পোৱা যুগ্মসূচক অৰ্থাৎ ইয়াত যদি দুই থাকে চাৰি থাকে ছয় থাকে তেতিয়াহ'লে তাৰ ফলাফলটো প্লাছত ওলায় মাইনাছ ওৱানৰ ওপৰত যদি যুগ্মসূচক মানে দুই চাৰি ছয় আঠ দহ এইবোৰ যদি থাকে তেতিয়াহ'লে তাৰ মানটো কি ওলাব প্লাছত ওলাব প্লাছ ওৱান হ'ব আৰু যদি অযুগ্ম সূচক থাকে তেতিয়াহ'লে মাইনাছ ওৱান ওৱানৰ অযুগ্ম সূচক যদি ওপৰত আমি উল্লেখ কৰোঁ মাইনাছ ওৱান টু দি পাই টুৱেণ্টি থ্ৰী বুলি কওঁ তেতিয়াহ'লে টুৱেণ্টি থ্ৰীটো আমাৰ অযুগ্ম সংখ্যা গতিকে তাৰ ফলাফলটো মাইনাছ ওৱানতে ওলাব হৈছে তাৰপিছত মাইনাছ থাৰ্টি টু বাই টু ফৰ্টি থ্ৰী মাইনাছ থাৰ্টি টু বাই ফ'ৰ টু ফৰ্টি থ্ৰী ইয়াৰ হৈছে থাৰ্টি টু কেইটা টু পূৰণ কৰোঁতে থাৰ্টি টু হ'ব পাঁচটা গতিকে এক দুই তিনি চাৰি পাঁচটা আমি টু পূৰণ কৰিছোঁ আৰু যিটো মাইনাছ ইনটো আছে মাইনাছ ইনটোৰ ওপৰত আটাইকেইটাৰ লগত যিকোনো এটা লগত দিব পাৰা তোমালোকে অৰ্থাৎ টুৰ লগতো দিব পাৰা নতুবা থ্ৰীৰ লগতো দিব পাৰা আমি টুৰ লগতে দিছোঁ যেনিবা মাইনাছ টু মাইনাছ টু মাইনাছ টু মাইনা পাঁচটা মাইনাছ টু আমি পূৰণ কৰিছোঁ পূৰণ কৰিলে আমি কিমান পাম মাইনাছ থাৰ্টি টু পাম আৰু তলত টু ফৰ্টি থ্ৰী আছে নহয় টু ফৰ্টি থ্ৰীক আমি যদি ভাঙি দিওঁ তেতিয়াহ'লে পাঁচটা তিনিত পূৰণফল হিচাপে আমি পাম তেতিয়া আমি লিখিব পাৰিম ইয়াতো পাঁচটা তিনি আছে ইয়াত পাঁচটা বি দুই আছে গতিকে মাইনাছ টু বাই থ্ৰী হ'ল মাইনাছ টু বাই থ্ৰী টু পাৰ ফাইভ বুলি আমি লিখিব পাৰিম হৈছে এয়া হৈছে প্ৰথম যিটো আমাৰ ডেফিনেশ্যন আছিলে অৰ্থাৎ সংজ্ঞা আছিলে সেই সংজ্ঞাটোৰ লগত জড়িত হৈ থাকে এইটো আমাৰ উদাহৰণ এইবাৰ আমি বিয়োগাত্মক অখণ্ড সংখ্যাৰ ক্ষেত্ৰত তল সংজ্ঞাবোৰৰ প্ৰয়োজন হ'ব সংজ্ঞা টু যদি এ ইজনট ইকুৱেল টু জিৰ' হয় তেন্তে এ ডি ডি পোৱা জিৰ' ইকুৱেল টু ওৱান হ'ব মানে এ মানটো যদি জিৰ' নহয় তেতিয়াহ'লে তাৰ মানটো নিশ্চয় কি হ'ব লাগিব ওৱান হ'ব লাগিব এইটো এটা সং সূচকৰ বিধি তোমালোকে আগৰ শ্ৰেণীৰ পৰা আহিছে এ ডি ডি পোৱা জিৰ' ইকুল টু ওৱান ইয়াত যদি তুমি ডাঙৰ সংখ্যা এটা বহুৱাই দিয়া ওৱান থাউজেন টু ডি পাৱাৰ জিৰ' বুলি বহুৱাই দিয়ে তেতিয়া তাৰ ফলাফলো কি হ'ব ওৱানেই হ'ব যিয়ে নহওক কিয় তাৰ ওপৰত যদি সূচকীয় ৰূপত যদি জিৰ' থাকে সূচক যদি জিৰ' থাকে তেতিয়াহ'লে তাৰ ফলাফলটো আমি ওৱান পাম বা সংখ্যা তিনিত চোৱা যদি এ ইজনৰ ক'লেও জিৰ' তেন্তে এ টু দি পাৱাৰ মাইনাছ এম ইকুৱেল টু ওৱান বাই এ টু দি পাৱাৰ এম এ এ যদি জিৰ' সমান নহয় বা জিৰ' যদি এ নহয় এৰ মানত ঠাই যদি জিৰ' আমি লিখিব নোৱাৰোঁ জিৰ'তকৈ ডাঙৰ হ'ব লাগিব তেতিয়াহ'লে কি হ'ব লাগিব আমি এইটো লিখিব পাৰিম যে এ ডি ৰিপাৰ মাইনাছ এমিকেলটো ওৱান বাই এড ৰি পাৰ এম তাৰমানে ইয়াত যেতিয়া ওপৰত আমি ওৱান এটা বহুৱাই দিলোঁ দিয়াৰ ওপৰৰ ল'ব মান ওৱান বহুৱাই ল'লে হৰৰ মানটো কি হৈ আহিল সুচকীয় মানটো যেতিয়া মাইনাছত থাকে সি প্লাছ হৈ আহে গতিকে প্লাছ হৈ আহিলে আৰু ইফালে এ ডি ৰিপাৰ এম হ'লে ইফালে আমি যদি আকৌ ইয়াক হৰণ প্ৰক্ৰিয়াত লিখিব বিচাৰোঁ তেতিয়াহ'লে ওৱান বাই এড ৰি পাৰ মাইনাছ এম বুলি আমি লিখিব পাৰিম এইটো হৈছে আমাৰ সংখ্যা তিনি সংখ্যা চাৰিটো চোৱা যদি এ এটা যিকোনো বাস্তৱ সংখ্যা এজ নদী ক'লেও জিৰ' আৰু এম এন যিকোনো যোগাত্মক বা বিয়োগাত্মক অখণ্ড সংখ্যা তেন্তে এ ডি ডি পাৱাৰ এম ইন টু এ ডি ডি পাৱাৰ এন ইকুৱেল টু এ জু ডি পাৱাৰ এম প্লাছ এন যদি দুটা ঘাটৰ পূৰণ ফল হিচাপে থাকে তেতিয়াহ'লে ওপৰৰ সূচকবোৰ কি কৰিব লাগিব যোগ কৰিব লাগিব যদি ভূমি একে থাকে ভূমি এ এ দেখা পাইছা তোমালোকে ইয়াতে ভূমি এ আছে ইয়াতে এ আছে গতিকে ওপৰৰ সূচকবিলাক কি কৰিব লাগিব যোগ কৰিব লাগিব এম প্লাছ এন হ'ব আকৌ যদি শৰণ প্ৰক্ৰিয়াত আমি যদি চাওঁ তেতিয়াহ'লে এ ডি ডি পাৱাৰ এম ডিভাইড এ ডি ডি পাৰ এন আছে তেতিয়াহ'লে আমি ইয়াক কি কৰিম কেন এইটো কৰি দিছোঁ তোমালোকক চোৱা এ ডি ডি পাৰ এম ডিভাইড এ ডি ডি পাৰ এন বুলি আছে তেতিয়া আমি ইয়াক এনেকৈ লিখি ল'ম প্ৰথমতে আৰু ইয়াত দেখিলোঁ আমি এতিয়া পুৰণৰ মানত যদি আমি লিখিব বিচাৰোঁ পুৰণ প্ৰক্ৰিয়া সহজে প্ৰকাশ কৰিব বিচাৰোঁ তেতিয়াহ'লে এ ডি ডি পাৰ এমটো ঠিকে থাকিব ওপৰৰ ভগ্নাংশটো একে থাকিল মানে ওপৰৰ যিটো লপটো একে থাকিলে হৰটো যেতিয়া আমি ওপৰলৈ নিম অৰ্থাৎ ইয়াৰ ভূমি যিহেতু এ আছে পুৰণ চিন বহুৱাই দিয়াৰ লগে লগে ই ওপৰলৈ গুচি যাব আৰু ইয়াৰ সূচকীয় ৰূপটোৰ আগত কি হ'ব মাইনাছ চিন এটা বহিব অৰ্থাৎ মাইনাছ এন হ'ব ভূমি একে পালোঁ এ পালোঁ গতিকে এ এটা বহালোঁ আৰু ওপৰত এম মাইনাছ এন হ'ব এই তোমালোকক এতিয়া এইখিনি কথা উল্লেখ কৰিব নালাগে তোমালোকে তোমালোকে ইটো যদি তোমালোকে দেখা পোৱা এই সংজ্ঞাটো তেতিয়া তোমালোকে পোনে পোনে লিখি দিলেই হ'ল যে এ টু ট্ৰি পাৱাৰ এম মাইনাছ এন অৰ্থাৎ তোমালোকক ধৰা হ'ল এনেকৈ দিয়া হ'ল টু ত্ৰিটি পাৱাৰ ফাইভ ডিভাইড টু ত্ৰিটি পাৱাৰ টু কিউব তেতিয়া আমি কি কৰিম এটা ভূমি ল'লোঁ টু আৰু ওপৰৰ ফাইভ মাইনাছ থ্ৰী বুলি বহুৱালে হ'ল তেতিয়া আমাৰ কিমান হ'ব টু স্কুৱাৰ ইকুৱেল টু ফ'ৰ হৈছে এয়া আছিলে সংখ্যা চাৰি লগত জড়িত হৈ থকা দুটা তাৰপিছত দুটা সূত্ৰ আৰু এতিয়া আমি আৰু তিনিটা সূত্ৰ আলোচনা কৰিম তাৰপিছত আমি আজিৰ ভিডিঅ'টো সামৰণি মাৰিম ইয়াৰ পিছত আমি উদাহৰণৰ এই অংকবোৰৰ লগতে শ্ৰেণী অনুশীলনী তাৰপিছত অনুশীলনী অংকলৈকে গুচি যাম তোমালোকক আজি মাত্ৰ এটা থুল মূল ধাৰণা দিয়া হ'ল তোমালোকে ভিডিঅ' একাধিক্ৰমে চাই থাকিবা তেতিয়া সূচক আৰু মূল নামৰ পাঠটো তোমালোকৰ আয়ত্বলৈ আহিব এতিয়া চোৱা তিনি নম্বৰটো দিয়া আছে এ ডি ডি পাৱাৰ এম টু ডি পাৱাৰ এন আছে এতিয়া ইয়াৰ অৰ্থটো হৈছে যে ইয়াৰ বাহিৰৰ যিটো এন আছে সেই এমটো ভিতৰৰ এমটোৰ লগত ভিতৰৰ এম যিটো সূচক আছে সেই এমৰ লগত পুৰণ হৈ আছে গতিকে আমি ঘাটৰ ঘাট বুলি ইয়াক প্ৰকাশ কৰিব পাৰোঁ আগৰ কেইটা আছিলে দুটা ঘাটৰ হৰ পূৰণ দুটা ঘাটৰ হৰণ এইবাৰ এইটো কোৱা হৈছে ঘাটৰ ঘাট মানে ঘাট এটা আছে এ এম আৰু তাৰ উপৰি আৰু এটা ঘাট আছে সেইটো এন গতিকে এম আৰু এন দুইটাই পুৰণি আছে যিহেতু আমি ভূমিটো এ পাইছোঁ আৰু ওপৰত এম এন বুলি লিখিব লাগিব এ টু ডি পোৱাৰ এম এন হৈছে তাৰপিছত ইয়াত দেখিছোঁ এইবাৰ পুৰণৰ ঘাট বুলি কৈছে এইটোক পুৰণৰ ঘাট মানে দুইটা বেলেগ বেলেগ ভূমি আছে এটা এ আছে এটা বি আছে তেতিয়া সূচক তেতিয়া যেনিবা এম আছে তেতিয়া আমি কি কৰিম এ বি টু দি পোৱাৰ এম ইয়াৰ অৰ্থ হৈছে ভূমি দুটা বেলেগ বেলেগ কিন্তু সূচক এম আছে তেতিয়া আমি উভয়তে আমি কি কৰিব লাগিব উভয়তে সূচক হিচাপে বহাব লাগিব এম এ টু দি পাৱাৰ এম ইন্ টু ডি পাৱাৰ এম এইটো হৈছে আমাৰ পুৰণৰ ঘাট এইবাৰ ভাগফলৰ ঘাট চোৱা এ বাই বি টু দি পাৱাৰ এম এ বাই বি টু দি পাৱাৰ এম হ'লে আমি ইয়াত কি কৰিম এৰ ওপৰতো সূচক হিচাপে এম লিখিম আৰু বি ৰ ওপৰতো সূচক হিচাপে এম লিখিম তেতিয়া আমাৰ ফলাফলটো কি হ'ব এ টু দি পাৱাৰ এম ইন্টু বি টু দি পাৱাৰ মাইনাছ এম হৈছে আৰু এ বি এড পূৰণ কৰা আৰু ওপৰত কি হ'ব প্লাছ এ মাইনাছ এ মাইনাছ এম স্কুৱেৰ হয় কিন্তু এইখিনি তোমালোকৰ এতিয়া প্ৰয়োজন নহয় এইখিনিলৈকে তোমালোকক দিয়া হৈছে যে ভাগ ফলৰ ঘাট বুলি মৰ্ম ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো হয়তো এই সংজ্ঞাকেইটা তোমালোকে ভালদৰে বুজিব পাৰিছা এই সংজ্ঞাকেইটাৰ লগত জড়িত হৈ থকা অংশবোৰ আমি পিছৰ ভিডিঅ'ত আলোচনা কৰিম তোমালোকে ভালদৰে চাই থাকিবা আৰু লগৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিবা তেতিয়াহ'লে তেওঁলোকেও কিছু ইয়াৰ বিষয়ে আয়ত্ব কৰি ল'ব পাৰিব সকলোকে শুভেচ্ছা জনা আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ